भास्कर অসমীয়া নববৰ্ষৰ লগতে অসমীয়া ৰঙালী বিহুৰ হিয়াভৰা শুভেচ্ছা জ্ঞাপন কৰি আকৌ এটা নতুন ব্লগৰ মাজলৈ আপোনালোকক স্বাগতম জনাইছোঁ। তো মই এতিয়া আছোঁ চেপনত। চেপনত প্ৰতিবছৰে খুব উলহ মালহেৰে বিহু মেলা আমাৰ শ্ৰদ্ধাৰ মৃদুল ফুকন ককাইদেৱে অনুষ্ঠিত কৰে। তো ময়ো এবাৰ তো চেপন কেন্দ্ৰীয় ৰঙালী বিহু 2022 এটা বিশেষত্বও আছে। তো এইবাৰ ইয়ালৈ আহিব আমাৰ নেশ্যনেল লেভেল পৰ্যায়ৰ কেইজনমান খুব জনপ্ৰিয় ইউটিউবাৰ, আমাৰ অসমৰো কেইজনমান জনপ্ৰিয় ইউটিউবাৰ আহিব। ইয়াত খুব ধুনীয়া মিটা হ'ব। তো ময়ো আহিছোঁ। তো এইফালে ষ্টেজৰ কাম চলি আছে, ৰ'দটো পূৰা দিছে, বতৰ খুব ভাল। তো এতিয়া আমি ৰৈ আছোঁ কাৰণ এক্সাইটমেণ্ট হৈ আছোঁ কেতিয়া তেওঁলোক আহি পাবহি। তো আজি ভিডিঅ'টো ধামাকা হ'বলৈ গৈ আছে। দাদাও ভিডিও চাই থাকে আৰু আছে নহয় আজি মোক ফাইনেলি বিকাশ দাক লগ পাইছোঁ। বিকাশ দাক চাগে ৰেষ্ট লৈ লৈছে চাগে। হেপী বিহু। ভালে ভালে আপোনাক থেংক ইউ দেই। মানুহ দেখিবলৈ দিলে ধুনীয়া হৈ গৈছে। মোৰ নাম্বাৰ চেভ নাই, তোমাৰ নাম্বাৰ চেভ নাই? নাম্বাৰ চেভ আছিলে কিন্তু এতিয়া নাই। আপোনাৰ কেলে নাই? মই আছে, চেঞ্জ কৰিছোঁ। মই একে এটাই নাম্বাৰ আছে। এতিয়া ইউটিউবত কৈ দিয়া চেভ আছে নাম্বাৰ, আপোনাৰ নাম্বাৰ চেভ আছে, মেছেজ কৰিবা। হয়, থেংক ইউ। বিহুৰ পইচাটো থাকিলে দেই। আপোনাৰ বিহুৰ পইচা থাকিলে আৰু ভাল লাগিল। বহুত দিনৰ মূৰত লগ পাইছোঁ নহয়? বহুত দিনত লগ পাইছোঁ। দেখালে কিয় নাই? বহুত ভাল লাগিল। ভাল লাগিলে মোৰ লগত। এফালে আৰু চবেই কথা পাতি আছে। কিবা কথা কোৱা? আজি ইউটিউবাৰ ইউটিউবাৰ আছে, যিমান ঢেৰ ইউটিউবাৰ আছে। বিহু নাচিবা নাই? আজি নাচিম নাচিম। বিহু নাচিলে হ'ব জানো? আপুনি লগতে নাচিম? নহয় লগতে নাচিব লাগিব। কিবা নমতা বিয়া, নমতা বিয়াত লগ পাইছোঁ। বিহু কাৰণে ৰেডি হৈছে কিন্তু নমতা বিয়া বিহুত দুখ আছে কি এখন বিহুৱান কোনেও নিদিয়ে। নিজে কোনো উপায় নাই, আপোনাকো নিদিলে হ'ব। টিউশ্যন আছে, ইয়াত আছে, এওঁ আছে কিন্তু মোৰ নাই। মানে এইখন কাৰণ মোৰ বিহুৱান দিবলৈ মানুহে নাই। চিংগুলটো আনি উপায় নাই। চেপন মানে বিহুবিলাক কোনেও দিব পাৰে মানে খালী আছে। মই চেপনহে কেনেকৈ বহুত ভাল লাগিছে আছে কিন্তু অসমৰ চবতকৈ মানুহ বহুত বেছি আপোনাৰ ইয়াতে হয়। নামটো কি ভাইটি? মোৰ আকাশ। আকাশ ঘৰ ক'ত? মোৰ ঘৰ মৰাণতে। মৰাণতে তেখেতসকলক বহাৰ সুবিধা কৰি দিবৰ কাৰণে আমি জানাইছোঁ। কিন্তু আজিৰ এই হুঁচৰি প্ৰতিযোগিতাৰ চূড়ান্ত পৰ্যায়ৰ অনুষ্ঠানসমূহ উপভোগ কৰিবৰ কাৰণে আমি বহুকেইগৰাকী সন্মানীয় অতিথিক আমাৰ লগতে নিমন্ত্ৰণ কৰি আনিছোঁ। গতিকে তেখেতসকলৰ কাৰণে বিশেষভাৱে সংৰক্ষণ কৰি ৰখাৰ আপোনালোকে খালী কৰি দিবৰ কাৰণে অনুৰোধ জনাইছোঁ। আপ মেৰে কো লগ ৰহা হ্যা কি না মেৰে না সব।
मेरी आसाम की सब वीडियो में आपको ये जरूर नजर आएगा आसाम। धन्यवाद। लग रहा है आसाम में आके पीपल हियर आर सो लवली। पहले तो मैं आया, मेरे को यहाँ पर ग्रीनरी देखी, उसे देख के दिल अच्छा हुआ। फिर इतनी सारी गायें खुले में घूम रही हैं, वो भी खुश। फिर लोग यहाँ पे इतने अच्छे, अभी डांस के लिए मैं एक्साइटेड। देवू भाई ने मेरे को गामोछा दिया है, अब मेरे को प्रॉपर फील हो रहा है कि नाउ आई एम इन आसाम। थैंक यू देवू भाई, थैंक यू, थैंक यू, थैंक यू। तो थैंक यू भाई, भाई बहुत खेल सहयोग कर आज तो भाई भाई बनवा चीन कि आज लग पाई और एक जन जन पूरा व्यस्त है इफाले भाई क्या है त्रिवेणी है त्रिवेणी यूट्यूब चैनल आज और भाई नाम तो कि जनता से जो मोहब्बत मिलती है वो क्रेजी रहती है। फिलहाल आउट एकदम फुल पावर हो चुका है। नीचे मिलने जा रहे लोगों से, नीचे आ रहे हैं लोग मिलने। आप चलो खाना खाने चले। और एक और चीज, ये दिल्ली का स्ट्रीट फूड तो फेमस है ना। गाजियाबाद तो छोड़िए, मैं मथुरा वृंदावन से हूँ। अरे बारे साफ करा मैंने, अभी करो एक बार। अरे हमने कल किया, अभी मेरे हाथ में ना मोच आ गई है, तो थोड़ा एक हाथ से। आज भी करेंगे, पक्का करेंगे, पक्का। बिल्कुल बिल्कुल, प्लीज सब्सक्राइब और आग लगा दो इस ब्लॉग में, माय चैनल फॉरवर्ड लोगों के बीच में कि भैया ऐसे भी लोग हैं जो हिचहाइकिंग करके ट्रैवल करते हैं। लिंक इन द डिस्क्रिप्शन। गाइस कोई नहीं, इन्हें बाद में देखेंगे, पहले मैं सर चैनल के बारे में बता लेता हूं। बता दो चैनल का नाम है गाइस फॉरवर्ड नितेश FOVERS। प्लीज सब्सक्राइब करिए, प्यार दिखाइए। और असम में यार बहुत प्यार मिल रहा है, थोड़ा सा और दो ना यार। भाई अपने चैनल के बारे में बताना पड़ेगा क्या? भाई मैं हूँ यार, मैं पहले मेरा, फिर उसके बाद करो।
और मैं जने खाना चाहे थे कुछ भी अन्य के बोला केटिया जाम को खाना खाना आई बोले हम बियाले लगा दिले बियाले काको ना हमरा और अपना माने बिहुर हो बेसा थिले दफा बियाले के नो वाले बिहुर बेसा है अपना घर तो घर मो लखिमपुर बिया होइसे बुली लखिमपुर रे होइसे तो खूब ভাল লাগিল আৰু খানা জুনি এনে বনাই থাকিব আমি চাই থাকিম তো গৈ আছো আপোনাৰ ঘৰ ঠিক আছে আপোনাৰ ইউটিউব চেনেল আছে মই চাও দেবু বুলি আছো চাও দেবু অ ভাল লাগিলে সামনে সাবো সাবো চাও দেবু বুলি আছো আৰু 12 ভিডিও আছে 12 ভিডিওটো সকলোৱে চাই আৰু সাবো ঠিক আছে বা এটা সবচে বড় ফুল লগা ৰে দিনটো বুদি আমি আপোনাক বহুত মতলব বচপন সে ফলো কৰতি থি আপোনাক মতলব আরে আপকে আপ লোগো কা মতলব দিল সে ফুদি জো হে পুরা মতলব সবকা হম লোগ কা জো ফ্রেন্ডস হম লোগ কা ফেভারিট হয় ইয়ে बड़ा ये विहुर लोग जड़ित समूह कर्मकर्ता आंतरिक कृतज्ञता और धन्यवाद ज्ञापन कर आज भिडिओ सामने हुशरी चलो आप।